সমগ্ৰ অসম ৰবিদাস সন্মিলনৰ সোণালী জয়ন্তী কাৰ্যসূচী। এই কাৰ্যসূচী আজিৰ পৰা 24, 25, 26 তিনিদিনীয়া কাৰ্যসূচীৰে ইয়াত অনুষ্ঠিত হৈ আছে। আজি প্ৰথম দিনাখনৰ কাৰ্যসূচী। এই প্ৰথম দিনাখনৰ কাৰ্যসূচীৰ অংশস্বৰূপে প্ৰথমে আমাৰ ৰবিদাস গুৰুজনাৰ যি আমি ইয়াত নামঘৰ স্থাপন কৰিছোঁ, বন্তি প্ৰজ্বলন, তাৰপৰা পুষ্পাঞ্জলি অৰ্পণৰ পিছতেই সোণালী জয়ন্তীৰ 50খন পতাকা আমি উত্তোলন কৰিছোঁ। তাৰপিছতেই এই অনুষ্ঠানটো গঢ় দিয়াত যিসকল প্ৰয়াত আজি আমাৰ মাজৰ পৰা আঁতৰি গ'ল, তাৰ ভিতৰত সদ্য বাপু ৰবিদাস শ্বহীদ হৈ গ'ল জাতিৰ স্বাৰ্থত, জাতিৰ কাম কৰিবলৈ যাওঁতে তেখেতসকলক স্মৰণ কৰি আমাৰ জ্ঞাতে অজ্ঞাতে থাকি যোৱা লোকসকলক আমি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান এটা ইয়াত অনুষ্ঠিত কৰিলোঁ। তাৰ পিছতেই আমাৰ যিসকল জ্যেষ্ঠসকল বৰ্তমান জীয়াই আছে, যি ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যতো আমাৰ ৰবিদাস সমাজৰ যিসকল ব্যক্তি আমাৰ এই সুদ অসম ৰবিদাস সন্মিলনৰ লগত জড়িত আছিল, তেখেতসকলকো আমি বিশেষ সম্বৰ্ধনা কাৰ্যসূচী এটা ইয়াত মঞ্চ মুকলি কৰাৰ পিছতেই, আজি মঞ্চ মুকলি কৰিবৰ কাৰণে আমি আমন্ত্ৰণ জনাইছিলোঁ এইখন কাষৰে বিদ্যালয় বাপুজী প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী মাননীয় শ্ৰীযুতা মেঘালী বাইদেউক। এই মঞ্চ উদ্বোধন হোৱাৰ পিছত সেই মঞ্চতে প্ৰথমটো কাৰ্যসূচী অনুযায়ী আমি আমাৰ যিসকল শ্ৰদ্ধাৰ ব্যক্তিসকল আছে, যিসকলৰ প্ৰচেষ্টাত এই অনুষ্ঠানটো গঢ় লৈ উঠিছিলে, তেখেতসকলক আমি এটা সম্বৰ্ধনা দিছোঁ, আনুষ্ঠানিক সম্বৰ্ধনা সৌধ অসম ৰবিদাস সন্মিলনৰ কেন্দ্ৰীয় কমিটিৰ তৰফৰ পৰা। আৰু তাৰ পিছতেই আমাৰ দুপৰীয়া আহাৰ গ্ৰহণৰ কাৰ্যসূচী আছিল, আৰু এইখিনি কাৰ্যসূচী যিখিনি এতিয়া নিশালৈ, যিহেতু নিশালৈকে আমি বেছি নিশালৈকে কাৰ্যসূচী অনুষ্ঠিত কৰিব নোৱাৰিম, আমাৰ কাৰ্যসূচী অনুযায়ী আমাৰ 9টা বজালৈকে আছিল, কিন্তু ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকলৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাৰ কাৰণে যি জনসংযোগ বিভাগে আমালৈ এটা নিৰ্দেশনা জাৰি কৰিছে যে আপোনালোকে 8টা বজাৰ পিছত কোনো লাউড স্পীকাৰ ব্যৱহাৰ নকৰিব, সেইকাৰণে আমাৰ 8টা বজাৰ আগলৈকে যিকেইটা প্ৰগ্ৰাম হ'ব সেইকেইটা প্ৰগ্ৰাম আমি কৰিবলৈ যথেষ্ট মানে আমি চেষ্টা চলাই আছোঁ। আৰু এতিয়া আছে আমাৰ ৰবিদাস লোকসকলৰ কাৰণে যিটো কলাকৃষ্টিৰ ওপৰত, যিটো সাজ পোছাকৰ পৰা আমাৰ যিটো সংস্কৃতি কৃষ্টি এইবিলাকৰ ওপৰত এটা আলোচনা আছে, আমাৰ যিসকল সমাজ বিশেষে যিবিলাক খেল আছে গাঁওবুঢ়া আছে তেখেতসকলক লৈ পেলাই আছে, আৰু পৰৱৰ্তী সময়ত আমাৰ আকৌ এটা অনুষ্ঠান আছে এই গাঁওবুঢ়াসকলৰ এটা বিশেষ সম্বৰ্ধনা আছে, গতিকে এইখিনি কাৰ্যসূচী আজি আছে। আৰু অহাকালি যি কাৰ্যসূচী আছে এইখিনি কথাটো আপোনালোকক আমি কালিলৈ নিশ্চিতভাৱে জনাম। আৰু সোণালী জয়ন্তীৰ এটা কাৰ্যসূচী, বিশেষ কাৰ্যসূচী এটা আমাৰ যি আছে মুকলি সভা, এই মুকলি সভাৰ লগত সংগতি ৰাখি আমি ভাৰত চৰকাৰৰ বিভিন্নকেইজন আমাৰ মানে প্ৰশাসনীয় বিষয়াক আমি ইয়াত আমন্ত্ৰণ জনাইছোঁ, তেখেতসকলো আহি পাব, আৰু অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰীকো আমি আবেদন জনাইছোঁ, আমন্ত্ৰণ জনাইছোঁ, বহুবাৰ তেখেতক কৈছোঁ, তেখেতে এতিয়ালৈকে আমাক কিন্তু কনফাৰ্ম একো দিয়াগৈ নাই, যদিও অহাৰ সম্ভাৱনাটো আমি একেবাৰে নুই কৰিব বিচৰা নাই, কাৰণ তেওঁলোকৰ ফালৰ পৰা এতিয়ালৈকে কাৰ্যালয়ৰ ফালৰ পৰা আহিব বুলিয়ে কৈছে, কিন্তু এতিয়ালৈকে আমাক আনুষ্ঠানিকভাৱে মুখ্যমন্ত্ৰীৰ ফালৰ পৰা একো পোৱা নাই, কিন্তু স্থানীয় বিধায়ক মাননীয় কেন্দ্ৰীয় মন্ত্ৰী অতুল বৰা ডাঙৰীয়া, জ্যেষ্ঠ মন্ত্ৰী অজন্তা নেগ ডাঙৰীয়ানী, পীযুষ হাজৰিকা, লগতে আমাৰ বহুকেইজন বিধায়ক যোৱা দুদিন ধৰি বিধায়কসকল আহি আমাৰ ইয়াত খা খবৰ লৈয়ে আছে।